নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পাপু বৰুৱা। মোৰ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ আদৰণি জনালোঁ। আজি মই আছোঁ যোৰহাটত। যোৰহাটৰ যিটো নতুনকৈ চাউলুং চুকাফাৰ সমন্বয় ক্ষেত্ৰ বনাইছে, মই তাৰ ভিতৰৰ কিছু পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাব। আৰু কোনোবা নতুন বন্ধু বান্ধৱীয়ে যে মোৰ ভিডিঅ'টো চাইছে, প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি কেইটকা এয়া আপোনাৰ টিকেট লৈছোঁ আমি পাৰ পাৰ্চন 20 টকাকৈ আৰু কিডছৰ 10 টকা। আমি এনেকৈ ভিতৰলৈ সোমাই আহিছোঁ। এতিয়া কেম্পাছটো বিৰাটে ডাঙৰ। ইয়াতে এনেকৈ ধুনীয়াকৈ চাউলুং চুকাফাৰ মুক্তিভাগ বনাই ৰখা হৈছে। মই ওপৰলৈ গৈ আপোনালোকক ভালকৈ দেখাবলৈ যত্ন কৰিম। আৰু
বলা এটা যাব লাগে আর ইয়ার তলতে একটা মিউজিয়াম আছে, বলকচোন আমি তালে যাও। এয়া হয়েছে মিউজিয়াম, তো ইয়ার ভিতরতে কিবা কিবি আছে, ড্রয়িং বিয়া ধুনিয়া ধুনিয়াকে সুন্দর সুন্দর ড্রয়িং বিলাক আগর বনাই রখা হয়েছে, বিয়াতে সুন্দর। লগতে এইফালে আৰু এটা মিউজিয়াম আছে, এটা কিবা কিবি বস্তুবিলাক বনাই রখা হয়েছে ভিতরত, কিন্তু মই গম পোৱা মতে ভিতরত আপনার ভিডিও করা এলাও নাই, তো মই আপোনাক বাহিৰৰ পৰা বাহিৰকে অকণ দেখাই দিব চেষ্টা কৰিছো। চাবিত লৈ যা, টিকেটটো তোৰ হাতত আছে নে? তেনেহলে বন্ধু বান্ধবীসকল, আজিলৈ মোৰ ভিডিওটো ইমানেই। তো মই ভাবিছিলোঁ ইয়াৰ মিউজিয়ামটোৰ ভিতৰত কি আছে বস্তু মই আপোনালোকক দেখাম, কিন্তু আচলতে হ'ল কি ইয়াৰ মিউজিয়ামৰ ভিতৰত ফটো তোলা নিষেধ। তো মিউজিয়ামৰ ভিতৰতো মই আপোনালোকক দেখাব নোৱাৰিলোঁ। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে নতুন কোনোবা বন্ধু বান্ধৱী আহিছে যদি প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।